স্বাধীনতা দিবসৰ আগে আগে যিটো ভাল ব্যৱস্থা আমাৰ কৰ্ণেল ডাঙৰীয়াই লৈছে, গছবিলাক আমাৰ কোকৰাঝাৰত এনেকুৱা ধৰণৰ গহন বন আছিলে কিন্তু কাটি পেলাই খালী কৰাৰ কাৰণে তেখেতেও বেয়া পাইছে। সেইকাৰণে য'ত খালী পাইছে তাতে প্লেণ্টেশ্যন কৰিবৰ কাৰণে তেখেতৰ ইচ্ছা। এই পুলিবিলাক তেখেতে মেনেজ কৰিছে, 1,00,000 পুলি তেখেতে মেনেজ কৰিব বুলি কৈছে। আৰু য'তে ত'তে আপোনালোকে যদি বিচাৰে ক'ৰবাত যদি জেগা দেখুৱাই দিয়ে তাতো প্লেণ্টেশ্যন কৰিব। ইয়াততো বেছি নাই, ইয়াত প্ৰায় 5,000 পুলি ইয়াত দিব পৰা যাব। গোটেই স্পৰ্টছ কমপ্লেক্সৰ কাৰণে জেগা ৰাখিব লাগিব, হোষ্টেলৰ কাৰণে জেগা ৰাখিব লাগিব, টিচাৰবিলাকৰ কোৱাৰ্টাৰ বনাবৰ কাৰণে জেগা ৰাখিব লাগিব। গতিকে বেছি প্লেণ্টেশ্যন ইয়াত কৰা নহ'ব, সেইটো আমি কৰিলোঁ। সেইটো জুন মাহতে আমি প্লেণ্টেশ্যন কৰিছোঁ, জংঘল হৈছে কিন্তু গছবিলাক উঠিছে। সেইটো মেহেগুনি, গোটেইটো মেহেগুনি তাত ৰুইছোঁ। ফ্ৰুটত লগাব তেখেতে, ফ্ৰুট বেয়াৰিং ফুলিও তেখেতে আনিছে। সেইটো চাইডে চাইডে তেওঁ চাইডটো ঠিক কৰি দিছে, চাইডটো ঠিক কৰি দিছে ক'ত ক'ত মানে ফ্ৰুট বেয়াৰিং ফল মূল দিয়া গছপুলি আনিছে, তেওঁ নিজে প্লেনিং কৰিছে। ইয়াৰ আগতে তেওঁ নিজাব বিয়া ভাই, মই আহিব পৰা নাই, অলৱেজ হোম য'ত বনাই আছে তাতে তেওঁ প্লেণ্টেশ্যন অলৰেডি কৰিলে। মেডাম, বি টি চি অঞ্চলত ডিফৰেষ্টেশ্যন বেছি হৈ আছে বুলি ইতিমধ্যে ৰিপৰ্ট আহি আছে। ডিফৰেষ্টেশ্যন হৈছে এই যে কৰোণা ভাইৰাছ চলি থকা অৱস্থাতে কিছুমান মানুহ বাহিৰৰ পৰা আহি পেলাই গছ গছনিবিলাক কাটি পেলাই তেওঁলোকে ঘৰ বনাই থাকিছে, কেম্প বনাই থাকিছে। এইটো দুৰ্ভাগ্যজনক কথা হৈছে আমাৰ কাৰণে। আমি এতিয়া আমাৰ নিৰ্বাচন চলি আছে, এইখিনি সময়ত যদি তেওঁলোকক বাধা দিওঁ তেতিয়াহ'লে তাৰ বেলেগ ধৰণৰ ইছ্যু আহি যায়। সেইকাৰণে আমি কৰিব পৰা নাই, তথাপিও আমি বিভাগক কৈছোঁ যে যিটো গছ গছনি বাচি আছে সেইটো কাটিব দিব নালাগে, সেইটো কৈছোঁ। আমিও আশা কৰিছোঁ ছেপ্টেম্বৰৰ পিছত যাব নালাগে, ছেপ্টেম্বৰৰ পৰা আকৌ আগলৈ যাব নালাগে, তেতিয়া আকৌ পৰিস্থিতি বেলেগ হ'ব পাৰে। ছেপ্টেম্বৰটো এটা ছিটুৱেশ্যন, সুন্দৰ ছিটুৱেশ্যন আহি যাব, ক'ভিডৰ ইমান প্ৰব্লেম নাই হোৱা, গতিকে আমি ছেপ্টেম্বৰ মাহৰ ভিতৰতে বিচাৰিছোঁ। মই আলোচনাও কৰিছোঁ ছেপ্টেম্বৰ মাহত দিলে ভাল হয় বুলি কৈছোঁ। তো পজিটিভ, তেওঁলোকৰ ছিগনেলটো পজিটিভ আছে, গতিকে ভাল লাগিছে যে বহুত দিনৰ মূৰত আমি নিৰ্বাচনত মানে যিটো আমি নিৰ্বাচনৰ ফিল্ডত আমি নামিব পাৰিম। দলে আমিতো আশা কৰিছোঁ, আমি আশা কৰিছোঁ এতিয়ালৈকে আমাৰ যিটো পজিশ্যন আমি দেখা পাই আছোঁ সেইটো আমাৰ ভাল। এনেই কোৱা নাই, দম দি কোৱা নাই, আচল পিকচাৰটো আমি কৈছোঁ। হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক বিৰোধী দলে যিমানেই অনিষ্ট কৰিবলৈ চেষ্টা নকৰোঁ কিয় আমাৰ ভাল হৈছে। সমৰ্থন নিদিলেও আমাৰ কোনো খুব নাই, তেওঁলোকেও খেলক আমিও খেলিম নিজাববীয়াভাৱে, কিন্তু ষড়যন্ত্ৰ কৰিব নালাগে। বি পি এফৰ বিৰুদ্ধে কোনো দলে যাতে ষড়যন্ত্ৰ নকৰে, চৰকাৰী দল হওক বিৰোধী দল হওক, মানে মুখামুখি তেওঁলোকে নিজৰ পৰিচয়টো তেওঁলোকে কি কৰি আছে, কি এক্টিভিটিজ কৰে সেইটো স্পষ্ট হ'লে ভাল। বাইদেউ, 8 তাৰিখত 29 ইলিগেলভাৱে যিটো এপইণ্টমেণ্ট আছে বুলি ইতিমধ্যে ৰিপৰ্ট আহিছে, ইতিমধ্যে চাকৰিৰ পৰা বৰখাস্ত হ'ল, কি ক'ব বিচাৰে আপুনি এই ক্ষেত্ৰত? তাৰমানে সেইটো ছিষ্টেমত যদিও কৰা নাই, মানে আনএমপ্লয়েড ইউথবিলাকে আমনি কৰি থাকে, আৰু যিহেতু নিৰ্বাচন আহিছে তাৰ আগে আগে এমপ্লয়মেণ্ট দিয়াৰ কাৰণে ব্যৱস্থাটো কৰিছিল, তো ইণ্টাৰভিউ দিয়া নাই, লোৱা নাই বুলি কৈছে। ইণ্টাৰভিউটো ল'ব লাগিছিলে যি নহওক, কিন্তু ভাল কেণ্ডিডেটবিলাককে লৈছে বুলি মই দেখা পাইছোঁ। কিন্তু গভৰ্ণৰে কৰিছে আৰু যিমান পাৰে সিমান হাগ্ৰামাক সিও মানে মানুহৰ আগত সিও ভাৱমূৰ্তি প্ৰদৰ্শন কৰিবৰ কাৰণে চেষ্টা চলাই আছে, এতিয়া তথাপি আমাৰ ভাল হৈছে। থেংক ইউ মেডাম, থেংক ইউ।